পৰৱৰ্তী খবৰ সরকার তথা শ্রম বিভাগৰ নিৰ্দেশনা বৃদ্ধাংগুষ্ঠ দেখুৱাইছে ডিব্ৰুগড় লেপেটকটা চাহবাগিচা কৰ্তৃপক্ষই তেওঁলোকে এতিয়া দিবনে মইনা নায়কক উচিত ক্ষতিপূৰণি প্ৰশ্ন উত্থাপন হৈছে উকলিছে ইতিমধ্যে শ্রম বিভাগৰ তিনি দিনৰ ডেডলাইন লেপেটকটা চাহবাগিচা দুৰ্ঘটনাগ্ৰস্ত মইনা নায়কক ক্ষতিপূৰণ দিবলৈ অসমৰ্থ বাগিচা কৰ্তৃপক্ষ শ্রম আয়ুক্ত আৰু জিলা উপায়ুক্ত ডিব্ৰুগড় জিলা উপায়ুক্তৰ পত্ৰ প্ৰেৰণ বাগিচা কৰ্তৃপক্ষৰ পত্ৰ জৰিয়তে লেপেটকটা চাহবাগিচাই মইনা নায়কক ক্ষতিপূৰণ দিবলৈ বৰ্তমান সমৰ্থন নহয় বুলি উল্লেখ কৰি মইনা নায়কৰ চিকিৎসা প্ৰদান কৰাহে হ'ব বুলি উল্লেখ কৰিছে আনহাতে পত্ৰত চিকিৎসকৰ প্ৰতিবেদনৰ ভিত্তিত বিষয়টো পৰৱৰ্তী সময়ত বিবেচনা কৰিব বুলি কৈছে আৰু বিগত 19 জুলাইত লেপেটকটা চাহবাগিচা যি ভয়ংকৰ দুৰ্ঘটনা পতিত হৈছিল মইনা নায়ক 13,33,34 টকা ক্ষতিপূৰণ হিচাপে দিবলৈ শ্ৰম আয়ুক্তৰ বাগিচা পক্ষ প্ৰদান কৰিছিল নিৰ্দেশনা আৰু 22 জুলাইত সা বাগিচাৰ কৰ্তৃপক্ষ সা জনগোষ্ঠী সংগঠনৰ প্ৰতিনিধি আসুৰ প্ৰতিনিধি জিলা প্ৰশাসন আৰু শ্ৰম বিভাগৰ সৈতে আলোচনা আৰু আলোচনাৰ অন্তত শ্ৰম বিভাগে মইনা নায়কৰ পৰিয়ালক এই সাহায্য প্ৰদানৰ নিৰ্দেশনা দিছে কিন্তু যদি কিবা কারণের অঘটন এক্সিডেন্ট যদি হয় তেতিয়ালে এটো বাগান কর্তৃপক্ষ বলে নয় যিকোনো অনুষ্ঠান তেওঁলোকে এটো দিবলৈ বাধ্য হৈছে কারণ এটো আমি এটা তেখেতের যদি ইনজুরি আছে এই ইনজুরিটা আমি তেখেতের কিমান বয়স হৈছে সেই অনুপাতে আমি এটা ক্যালকুলেশন করিহে দিয়া হৈছে আর এটো ওয়ার্কমেন কম্পেনসেশন অ্যাক্টের অধীনত এটো বাধ্যতামূলক হয় আমি মৰাণলৈ লৈ যাম ডিব্ৰুগড়ৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে ঋষেশ্বৰ বৰুৱা আমাৰ সাংবাদিক ডিব্ৰুগড়ৰ প্ৰতিক্ৰিয়াৰ জোৱাৰ অব্যাহত আছে ঋষেশ্বৰ আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰতিক্ৰিয়া নিশ্চয়কৈ দেখা গৈছে আৰু বিশেষকৈ লেপেটকটা চাহবাগিচাৰ শেহতীয়া যিখন চিঠি তেওঁলোক সমৰ্থন নহয় বুলি যিখন এক প্ৰকাৰ ইংগিত দি দিছে তাৰ পৰা কিন্তু আৰু কিছু কথা পোহৰলৈ আহিছে হয় নিশ্চয়কৈ শেহতীয়াকৈ মইনা নায়কৰ ক্ষতিপূৰণ সন্দৰ্ভত চাহ বাগিচা কৰ্তৃপক্ষই যি ক্ষতিপূৰণ দিবলৈ অসমৰ্থ বুলি যি পত্ৰত প্ৰকাশ কৰিছে ইয়াৰ পিছতে সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু বিভিন্ন ঠাইত প্ৰতিবাদ কৰিবলগীয়া হৈছে আজি আৰু মই বৰ্তমান উপস্থিত ডিব্ৰুগড় চকীডিঙিত ডিব্ৰুগড় জিলা ভূমি সমাজে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে অৱস্থান ধৰ্মঘটৰ জৰিয়তে দুটাকৈ বিষয় ভামু ভূমিজৰ হত্যা কৰি ফাঁচি দিয়াৰ দাবী আৰু মইনা নায়কৰ ক্ষতিপূৰণ দিয়াৰ দাবীত শীঘ্ৰে দিয়াৰ দাবীত এনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু আমি কথা পাতিম ইয়াৰ বহু বিষয়ববীয়া আছে ভূমি সমাজৰ বিষয়ববীয়া আছে প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ দুটাকৈ বিষয় লৈ দুটাকৈ ভানুভূমিজ আৰু মইনা নায়কৰ ন্যায়ৰ দাবীত আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিছে এই মুহূৰ্তত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আচ্ছা আজি আজি সদৌ অসম ভূমি সমাজে অন্তৰ্গত ডিব্ৰুগড় জিলাত আমি আজি অৱস্থান ধৰ্মঘট কাৰ্যসূচী আমি লৈছোঁ ডিব্ৰুগড় জিলা সমিতিয়ে আৰু অৱস্থান ধৰ্মঘট কাৰ্যসূচী লোৱাৰ একমাত্ৰ কাৰণ হৈছে যে আজি ভানুভূমি ডিম্পি আজি শিৱসাগৰ জিলাৰ অন্তৰ্গত বিতুপন ঢেকিয়াল ফুকন আৰু পৰস্মিতা দত্ত ফুকন দুয়ো দম্পতী হালে আজি শিৱসাগৰত অন্তৰ্গত দীপক ভূমিজত আজি কন্যাৰ আজি পোহপাল দি লিখা পঢ়াৰ যি ব্যৱস্থা কৰিম বুলি ঘৰৰ পৰা লৈ আহিছিলে আৰু অনাৰ পিছত এতিয়া আমি গম পাইছোঁ যে আজি ডিম্পি ভূমিজক আজি পৰিকল্পিতভাৱে আজি বিতুপন ঢেকিয়াল ফুকন আৰু বিতুপন ডেকাল ফুকনৰ পত্নী দুয়োজনে মিলি আজি পৰিকল্পিতভাৱে আজি ডিম্পি ভূমিজক হত্যা কৰিলে আৰু এই হত্যা কৰাৰ প্ৰতিবাদত আজি ডিব্ৰুগড় জিলা সমিতিয়ে আজি 3 ঘণ্টা প্ৰতিবাদ কাৰ্যসূচী আমি লৈছোঁ আৰু ইয়াৰ পৰাই অসম চৰকাৰক আমি জনাব বিচাৰিছোঁ যে আজি বিতুপন ডেকাল ফুকন আৰু পৰিস্মিতা দত্ত ফুকন যে কোনো ধৰণে আজি আইনৰ হুৰুঙা লৈ যাতে বাচি যাব নোৱাৰে কঠোৰতাত কঠোৰ আজি তেওঁলোকক শাস্তি প্ৰদান কৰিব বুলি চৰকাৰক ইয়াৰ পৰা আমি আহ্বান জনাব বিচাৰিছোঁ আৰু ডিম্পি ভূমিজৰ ন্যায় আমি আজি ইয়াৰ পৰা আমি চৰকাৰক ন্যায় পাবৰ কাৰণে আজি উচিত ব্যৱস্থা ল'বৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ আৰু এককালীন মোটা আজি সাহাৰ্য
এমপি ভূমিজৰ পৰিয়ালক প্ৰদান কৰিবৰ কাৰণে অসম চৰকাৰক ইয়াৰ পৰা আমি আহ্বান জনাইছো। মইনা নায়কো বঞ্চিত হোৱা পৰিলক্ষিত হৈছে। শ্ৰম বিভাগৰ পত্ৰ প্ৰেৰণ কৰিছে বাগিচা কৰ্তৃপক্ষ দিবলৈ অসমৰ পক্ষীয় ডিপুৰ। আজি মইনা নায়কে আজি যিটো ঘটনা আজি চাহ ফেক্টৰীত হৈ গ'ল, এইটো এটা আমি বহুত দুখৰ কথা। যিহেতু আজি চাহ ফেক্টৰীৰ পৰিচালকে আজি হয়তো যেনেধৰণে আজি প্ৰটেকশ্যন ব্যৱস্থা কৰিব লাগিছিলে, আজি চেফ গাৰ্ডৰ ব্যৱস্থা নোহোৱাৰ কাৰণে আজি মইনা নায়কে যিটো আজি টিপ ফেক্টৰী মেচিনত সোমাই আজি মৃত্যু হৈতে আজি যুঁজি আছে। গতিকে আজি সেই গাফিলতা কাৰণ কৰাৰ কাৰণে আজি চাহ ফেক্টৰীত ইনচাৰ্জকে ধৰি পৰিচালক এটা গধুৰ এটা এটা উচিত ব্যৱস্থা চৰকাৰে ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। লগতে 20 লাখ টকা আজি মইনা নায়কৰ উচিত টকা প্ৰদান কৰিবৰ কাৰণে আজি আমি এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা আহ্বান জনাব বিচাৰিছোঁ। লগতে ইয়াৰ পৰা আৰু মইনা নায়কক যাতে উন্নত চিকিৎসাৰ কাৰণে ব্যৱস্থা কৰে তাক লৈ আজি আমি প্ৰতিবাদী কাৰ্যসূচী বৰ্তমানো তেওঁ চিকিৎসাধীন অৱস্থাত আছে। ঋষেশ্বৰ, আপোনাক সুধিম, লেপেটকটা চাহ বাগিচাই যিটো এটা যুক্তি দাঙি ধৰিছে বা তেওঁলোকে চিকিৎসা কৰাৰ কথা আৰু ক্ষতিপূৰণৰ সন্দৰ্ভত যিটো নিজৰ স্থিতিত আছে বৰ্তমান, তেওঁলোকৰ সৈতে কথা পাতিছিল নেকি? কি কয় তেওঁলোকে? হয়, নিশ্চয়কৈ আমি কথা পাতিছিলোঁ কিছুসময় পূৰ্বে। তেখেতসকলে কথা পাতিছিল, এটা প্ৰতিনিধি দল, আচ্ছা প্ৰতিনিধি দল গুৱাহাটী GMCHলৈ গৈছিল। আমি এই সময়ত পুনৰ এজন যুৱক আছে, দাদা আপোনাৰ ওচৰলৈ আহিছোঁ। শেহতীয়াকৈ আপোনাৰ মইনা নায়কৰ বৰ্তমান GMCH চিকিৎসাধীন হৈ আছে আৰু আপোনালোক কথা পাতিছিল নেকি, আৰু এই সম্পৰ্কত আপোনালোকৰ পুনৰ কি দাবী? মইনা নায়কৰ যি ঘটনা, এই ঘটনাক যিহেতু চৰকাৰে অতি শীঘ্ৰে এককালীন সাহায্যৰ আমি দাবী জনাইছোঁ আৰু মইনা নায়কৰ পৰিয়ালক চৰকাৰী চাকৰিৰ আমি দাবী জনাইছোঁ আৰু মইনা নায়কৰ ঘটনাৰ লগত যিসকল দোষী, যিসকল ব্যক্তি জড়িত আছে তেখেতসকলক শাস্তি দিবৰ বাবে আমি দাবী জনাইছোঁ আৰু অতি শীঘ্ৰে যিসকল দোষী সেইসকলক বৰ্খাস্ত কৰিবৰ বাবে আমি দাবী জনাইছোঁ আৰু মইনা নায়ক ন্যায় নোপোৱা পৰ্যন্ত আমাৰ এই সংগ্ৰাম চলি থাকিব। 13,33,034 দিয়াৰ কথা আছিল বাগিচা কৰ্তৃপক্ষ, শ্ৰম বিভাগে নিৰ্দেশনা দিছিল, কিন্তু সেই নিৰ্দেশনা মানি চলা নাই, এই সম্পৰ্কত কি ক'ব? নিশ্চয় চৰকাৰক বুঢ়া আঙুলি দেখুৱাই মালিক পক্ষ আৰু পৰিচালকে যি হেতালি খেলিছে, যি মই মতালি দেখাইছে, এই ইয়াক চৰকাৰে অতি শীঘ্ৰে নাকি লগাৰ বাবে আমি দাবী জনাইছোঁ আৰু যদি চৰকাৰে নাকি নলগায় তেতিয়াহ'লে আমি সমগ্ৰ অসমতে আমি জংগী আন্দোলনৰ দৰে কাৰ্যসূচী আমি গঢ়ি তুলিবলৈ বাধ্য হ'ম। ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণে এতিয়া ডিব্ৰুগড় চকীডিঙিত দেখা গৈছে, ডিব্ৰুগড় জিলা ভূমি সমাজে এনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ভানুভূমি আৰু মইনা নায়কৰ ন্যায়ৰ দাবী। যিহেতু মইনা নায়কক তেখেতসকলে ফাঁচীৰ দাবী জনাইছে আৰু ভানুভূমিজৰ হত্যাকাৰীক ফাঁচীৰ দাবী জনাইছে আৰু মইনা নায়কৰ যি ক্ষতিপূৰণ দিয়াৰ কথা আছিল, যি শ্ৰম বিভাগৰ নিৰ্দেশনা অমান্য কৰি বাগিচা কৰ্তৃপক্ষই যি পুনৰ এক পত্ৰ প্ৰেৰণ কৰিছে অসমৰ্থ বুলি সেই ক্ষতিপূৰণ দিয়া, সেয়েহে আজি এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে এই অকল প্ৰতিবাদকাৰীয়ে। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি বিদায় লম। আপোনাৰ পৰা এই ধৰণে প্ৰতিক্ৰিয়া দেখা গৈছে আৰু বিশেষকৈ লেপেটকটা চাহ বাগিচা আৰু এতিয়া কি ধৰণৰ এটা তেওঁলোকৰ স্থিতি হ'ব সেয়াও লক্ষণীয় হ'ব।